কেনেকুৱা আপোনালোকৰ ভালনে? নিশ্চয় ভাল, ভালে থাকিব, কুশলে থাকিব। আজি আপোনাৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জানালোঁ। মোৰ আজি দেখিলোঁ আমাৰ ঘৰৰ কাষতে, নিচে ঘৰৰ কাষতে আমাৰ বৰতাহঁতৰ ঘৰত ড্ৰেগন ফ্ৰুট, মানে ড্ৰেগন ফ্ৰুট চিনি পাইছে নহয়, বুজি পাইছেই ড্ৰেগন ফ্ৰুট কি। ড্ৰেগন ফ্ৰুট মানে তেওঁলোকে ৰুইছিলে, আজি দেখিছোঁ তেওঁলোকৰ তাত ড্ৰেগন ফ্ৰুট দুই এটা ওলাইছে। আহকচোন তেতিয়া ড্ৰেগন ফ্ৰুট অকণমান চাওঁ, কেনেকুৱা ড্ৰেগন ফ্ৰুট কি কি কাৰণে ভাল, কি কি সকলোখিনি জানিম। আহক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া চাওক, আহি পালোঁ এই ড্ৰেগন ফ্ৰুট চাওক। এয়া দেখিছে ড্ৰেগন ফ্ৰুট লাগি আছে, বেছিকৈ লগা নাই, দুই এটাকৈ লাগিছে। এয়া বহুত ডাঙৰ হ'ল গছজোপা, বহুত দিনৰ মূৰত আজি ড্ৰেগন ফ্ৰুট দেখা পালোঁ, আপোনালোককো দেখুৱাবলৈ সেইটো কাৰণে লৈ আহিলোঁ। আহক তেতিয়াহ'লে ড্ৰেগন ফ্ৰুটৰ বিষয়ে জানো। আমাৰ ভাইটি এজনে জানে বোলে কি কি কাৰণে ভাল, কি কি ক্ষেত্ৰত ভাল ড্ৰেগন ফ্ৰুট। আহক তেতিয়াহ'লে ড্ৰেগন ফ্ৰুটৰ বিষয়ে জানো। ড্ৰেগন ফ্ৰুট কি কি কাৰণে ভাল বাৰু? ড্ৰেগন ফ্ৰুটটো আপোনাৰ কেলৰিনৰ কাৰণে ভাল, অত্যাধিক পৰিমাণে কেলৰিন থাকে। আৰু আপোনাৰ যদি হাইট ৱেটটো মেইনটেইন কৰিব লাগে তেতিয়াও ড্ৰেগন ফ্ৰুটটো। আৰু ইয়াৰ বহুতো ঔষধিক গুণ আছে, হাৰ্টৰ কাৰণেও ভাল, খালে হাৰ্টৰ কাৰণে বহুত ভাল হয়। হ'বলৈ কিমান দিন লাগে এইটো ড্ৰেগন ফ্ৰুটটো? কেইবাৰ হয় মাহেকত বা বছৰে? মাহেকত মানে মাহেকত বুলি নহয়, বছৰেকত আপোনাৰ ছবাৰ ছিঙিব পাৰি ড্ৰেগন ফ্ৰুটটো। এইটো আমি চাৰিবাৰ ছিঙিলোঁ এতিয়ালৈকে, আৰু এতিয়া আৰু দুবাৰমান হ'ব চাগে আৰু। বাৰু ড্ৰেগন ফ্ৰুটটো তোমাৰ ইয়াতে বৰতাহঁতৰ ঘৰতে দেখিছাই, বাৰু ড্ৰেগন ফ্ৰুটটো খাবলৈ কেনেকুৱা পাইছে? ড্ৰেগন ফ্ৰুটটো আচলতে বহুত প্ৰকাৰৰ আছে। এইটো ড্ৰেগন ফ্ৰুটটো চি মানে চি কোৱালিটি বুলি কয় এইটো। আৰু এটা আছে বগা, সেইটো খাবলৈ ইমান সোৱাদ নাই, কিন্তু এই ৰঙা যোনটো প্ৰজাতি, এই প্ৰজাতিৰ ড্ৰেগন ফ্ৰুটটো অকণমান মিঠা হয়। আৰু ইয়াৰ ৱেটটো নাই কমেও ডেৰশ গ্ৰাম হয় ন, 250 গ্ৰাম তেনেকুৱা। ইয়াৰ এনেই কিবা কি কি এক্সট্ৰা এনে ইয়াৰ খেতিটো খেতি কৰোঁতে বা কিবা কৰোঁতে কি কি কৰিব লাগে? খেতিটো কৰোঁতে মানে ইমান প্ৰায় মাটি নহওক লাগিলে, তেনেকুৱা মাটিতে খেতিটো হ'ব। মাটিৰ লগত কোনো কেচ নাই ইয়াত, বালিয়া মাটি হওক লাগিলে আপোনাৰ হেৰি মাটি হওক কোনো কেচ নাই। আৰু এইটো কেকটাছ জাতীয় প্ৰজাতিৰ মানে বস্তু হয়, সেইকাৰণে ইয়াত পানীটো আপোনাৰ কম লাগে। আৰু ইমান যত্ন নকৰিলেও হয়, মানে এইবোৰ গছপুলিত যেনেকৈ আপুনি সাৰ প্ৰয়োগ কৰে তেনেকৈ এইজোপা গছত ইমান মানে ৰাসায়নিক দ্ৰব্য প্ৰয়োগ নকৰিলেও হয়। আপুনি লগোৱাৰ পাছত ইমানো যত্ন নালাগে এজোপা। দেখিছে নহয় ড্ৰেগন ফ্ৰুটটো কেনেকুৱা, এজোপা কেকটাছৰ নিচিনা। মইতো আগতে ভাবিছিলোঁ এজোপা কেকটাছ বুলি, কিন্তু কেকটাছ নহয়, এজোপা এজোপা এটা ফলহে দিয়ে ড্ৰেগন ফ্ৰুট। একচুৱেলি এই ড্ৰেগন ফ্ৰুটটো আমাৰ ইয়াৰ নহয়, একচুৱেলি বাহিৰৰ পৰা অহা এটা ফল হয়। এইটো বাহিৰৰ ফল, ইয়াত এতিয়া অসমতো এতিয়া খেতি কৰিছে বা জেগাই জেগাই আপোনাৰ খেতি হিচাপে কৰে। ইয়াত বাৰু খেতি নহয়, ইয়াত ঘৰ পদূলিতে নিজে খাবলৈ কাৰণে তেওঁলোকে ৰুইছিলে, এতিয়া খাব পৰা হৈছেগৈ। এয়া চাওক, এয়া খাব পৰা হৈছেগৈ। মই বিশেষকৈ খাই পোৱা নাই, মই এইবাৰ খাই চাব লাগিব। এতিয়া দুই এটা হৈছে, এতিয়া খাই চাম। এতিয়া খাব পৰা হোৱা নাই বিশেষকৈ, এতিয়া সৰু সৰু কলি হৈ আছে এইবিলাক, সৰু সৰু কলি হৈ আছে, এয়া দেখিছে ন, সৰু সৰু কলি হৈ আছে, দুই এটা লাগিছেহে। আৰু ইয়াক মানে ইয়াৰ এটা গা গছ, এটা কেকটাছ টাইপৰ গছটো,
ইয়াক হেৰি কৰিবলৈ কাৰণে এটা ষ্টেণ্ড ষ্টেণ্ড টাইপৰ বনাই দিব লাগে, নহ'লে ই অকণমান ওপৰলৈ হেৰি হ'বলৈ দিগদাৰ হয়। পষ্টৰ ছিষ্টেমত দিছে ইয়াৰ পষ্ট, এয়া পষ্ট দিছে আৰু তেনেকৈ এইটো ওখ হৈ গৈছে, নহ'লে ই মানে বাগৰি যাব। বাৰু ভাইটি, এই ড্ৰেগন ফ্ৰুটজোপা ৰুওঁতে মেলোঁতে তোমাক কিমান খৰচ হয়? এজোপা এজোপা গছ ৰুওঁতে আমি 120 টকা দি আনিছিলোঁ, এতিয়া আপোনাৰ বাহিৰৰ মাৰ্কেটত কম হ'ব, এইটো 80 টকা মানতে পাই যাব এটা পুলি। এই পুলিটো লগাওঁতে আৰু ইয়াত পষ্ট এটা ব্যৱহাৰ কৰা হৈছে, দেখিছে নহয়, এই পষ্টটো মানে ব্যৱহাৰ কৰোঁতে আৰু এই হেৰি মানে এইটো কি আছে যোনটো টায়াৰ আছে চব মানে ইয়াত হেৰি কৰোঁতে আপোনাৰ 1500 টকা মানত হৈ যাব। 1500 টকা মানত এইটো এতিয়া খেতি হিচাপেতো নহয়, এইটো এনেই ঘৰতে খাবৰ বাবেহে নহয় জানো, খেতি হিচাপেতো কৰা নাই। খেতি হিচাপে কৰিলেতো বহুতখিনি খৰচাই হ'ব পাৰে। আৰু তেনেকৈ এতিয়া ড্ৰেগন ফ্ৰুটটো মাৰ্কেটত এতিয়া কিনিবলৈ হ'লে কেইটকামানকৈ পাব? এইটো আপোনাৰ আমি এতিয়া 400 টকাকৈ বিকি আছোঁ, তেনেও মানে বাহিৰৰ বজাৰ 400 টকাকৈ বেছি হয় আচলতে দামটো ইয়াত, আৰু ইয়াত বহুতো ঔষধি গুণ আছে না, সেইটো কাৰণে 400 টকাকৈ বেছিয়ে হয়। আমি তেনেও বিক্ৰীটো এনেই 400 টকামানকৈ কৰি আছোঁ। অঁ, লগতে ইয়াত হাঁচি পুলি কিবা কিবি এইফালে ঢেৰ দেখিছোঁ। অঁ, হাঁচি পুলি এইফালে, লগতে ইয়াত চাওক বিলাতী বগৰীও আছে, অমিতা ঢেৰ আৰু, ঘৰত ঘৰত খাবৰ বাবে যি যি মানে প্ৰয়োজনীয় মানে মানুহে খায় ফল মূল, বাহিৰত নিকিনাকৈ ঘৰতে নিজে ৰুই নিজে খেতি কৰি নিজে ঘৰতে খোৱা হৈছে, দেখিছে নহয়। আপোনালোকেও তেনেকৈ কৰিবচোন, কৰি কেনেকুৱা লাগে আপোনালোকে চাব। এয়া খেতি খেতি এতিয়া ভাবিছিলোঁ ড্ৰেগন বস্তু এইবাৰ ক'ৰবাত ক'ৰবাত কিনিবলৈহে পায় বা হেৰি কৰিহে খাইছিলোঁ, এতিয়া দেখিছোঁ আমাৰ ঘৰৰ কাষতে লাগি আছে, ঘৰৰ কাষতে লাগি আছে, এতিয়া খাবলৈহে পোৱা নাই আৰু, খাম আৰু এতিয়া, ইয়াত পকিবলৈ হোৱা নাই, ইয়াত সৰু হৈ আছে, দেখিছেনে সৰু হৈ আছে, ইয়াত সৰু সৰু হৈ আছে, ইয়াতকৈ ডাঙৰ হ'ব হ'ব একদম, দেখাত একদম কেকটাছ, কেকটাছৰ পৰাই ওলোৱা ফল বুলিহে ভাবিব মানুহে, প্ৰথমতে দেখাততো আৰু মই ভাবিছিলোঁ কেকটাছত লগা ফুল এইবিলাক খাব পৰা বস্তু নহয় বুলি, কিন্তু এতিয়াহে গম পাইছোঁ যে এবিধ বহুত উপকাৰিতা এবিধ ফল, তাকে খাই চাব লাগিব কেনেকুৱানো নহয় জানো। ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে ক'ব নিশ্চয় আৰু কমেণ্টত জনাব, আৰু এনেকুৱা যদি ভিডিঅ' আপোনালোকে আৰু বিচাৰে তেতিয়াহ'লে আৰু বনাম, আপোনালোকে কমেণ্টত জনাব আৰু ভিডিঅ' ছাবস্ক্ৰাইব কৰি দিব, লাগিলে লাইক এটা কৰি দিব যদি ভাল পাইছে, তেতিয়াহ'লে আজি ভিডিঅ' ইমানতে সমাপ্ত মাৰি।